অসমৰ স্মার্ট আৰক্ষীক গ্ৰেপ্তাৰ কৰা 80% অভিযুক্ত দোষমুক্ত। নেশ্যনেল ক্ৰাইম ৰেকৰ্ড ব্যুৰৰ প্ৰতিবেদনত উন্মোচিত হৈছে এটা চাঞ্চল্যকৰ তথ্য। অসমত তথাকথিত স্মার্ট আৰক্ষীক গ্ৰেপ্তাৰ কৰা 88% অভিযুক্ত দোষমুক্ত হৈছে। তদন্তকাৰী আৰক্ষীয়ে গাফিলতি কৰাৰ বাবে বহু হাই প্ৰফাইল গোচৰৰ অভিযুক্তই আদালতত জামিন লাভ কৰাটো কোনো নতুন কথা নহয়। শেহতীয়াকৈ এনে অনেক উদাহৰণ আমি দেখিবলৈ পাইছোঁ আমাৰ ৰাজ্যখনত। স্মাৰ্ট আৰক্ষীয়ে তদন্তত ৰাখি থৈ যোৱা আইনী সুৰুঙাৰ সুযোগ গ্ৰহণ কৰিয়েই বহু অপৰাধী কাৰাগাৰৰ পৰা মুকলি আকাশৰ তললৈ ওলাই আহিছে। তাৰ অন্যতম উদাহৰণ যদি চোৱা হয় ডিমা হাছাওৰ হাজাৰ কোটি টকীয়া কেলেংকাৰীৰ অভিযুক্ত। এইসকল অভিযুক্তৰ ক্ষেত্ৰত কি হ'ল? তদন্তকাৰী আৰক্ষীয়ে ৰাখি থোৱা আইনী সুৰুঙাৰ সুযোগ লৈয়ে ওলাই আহিল হাজাৰ কোটি টকীয়া কেলেংকাৰীৰ কেইবাজনো খলনায়ক। হয়, ডিমা হাছাওৰ হাজাৰ কোটি টকীয়া কেলেংকাৰীৰ গোচৰত তদন্তকাৰী সংস্থাই ৰাখি থৈ যোৱা আইনী সুৰুঙাৰ বাবেই মহিদ হুজাই, জুৱেল গালুচা, নিৰঞ্জন হুজাই, আৰ এইচ খানৰ দৰে হাই প্ৰফাইল অভিযুক্ত গুৱাহাটী উচ্চ ন্যায়ালয়ে দোষমুক্ত ঘোষণা কৰিবলৈ বাধ্য হৈছে। অথচ হাজাৰ কোটি টকীয়া কেলেংকাৰী গোচৰটোত অভিযুক্তৰ পৰা কোটি কোটি নগদ ধনো জব্দ কৰিছিল আৰক্ষীয়ে। আৰু শেহতীয়াকৈ প্ৰকাশ পাইছে নেশ্যনেল ক্ৰাইম ৰেকৰ্ড ব্যুৰৰ এই প্ৰতিবেদন। আৰু এই প্ৰতিবেদন প্ৰকাশ হোৱাৰ পাছতে অসমত 50% অপৰাধ হ্ৰাস হোৱা বুলি অসম আৰক্ষী বা অসম চৰকাৰে প্ৰচাৰ চলাই থকাৰ সময়তেই তদন্তকাৰী আৰক্ষীৰ গাফিলতি আৰু তদন্তত থকা আইনী সুৰুঙাৰ বাবেই যে অধিকাংশ অপৰাধীয়ে দোষমুক্ত হৈ ওলাই আহিছে সেই কথাও উন্মোচিত হৈছে, সেই কথাও এতিয়া প্ৰকাশ পাইছে। অৰ্থাৎ তদন্তকাৰী আৰক্ষীয়ে সঠিকভাৱে তদন্ত কৰি অভিযুক্তৰ বিৰুদ্ধে তথ্য প্ৰমাণ দাখিলত ব্যৰ্থ হোৱাত দোষমুক্ত ঘোষণা কৰা হৈছে প্ৰায় 88% ধৃত অভিযুক্তক। স্মাৰ্ট অসম আৰক্ষীৰ স্বৰূপ উন্মোচন কৰা এই বিস্ফোৰক তথ্য প্ৰকাশ পাইছে নেশ্যনেল ক্ৰাইম ৰেকৰ্ড ব্যুৰৰ 2022 বৰ্ষৰ প্ৰতিবেদনত। এই প্ৰতিবেদনত প্ৰকাশ পোৱা অনুসৰি 2022 বৰ্ষত অসম আৰক্ষীয়ে বিভিন্ন অপৰাধজনিত গোচৰত IPC ধাৰাত 73,473 অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে। গ্ৰেপ্তাৰ কৰা অভিযুক্তৰ 72,092 জন পুৰুষ, 1,381 গৰাকী মহিলা। অৱশ্যে ইয়াৰে 50,029 জন ধৃত অভিযুক্তৰ বিৰুদ্ধে তদন্তকাৰী আৰক্ষীয়ে আদালতত অভিযোগনামা দাখিল কৰিবলৈ সক্ষম হৈছে। লক্ষণীয় বিষয়টো হৈছে আৰক্ষীয়ে নিৰ্দিষ্ট গোচৰত তদন্ত কৰি তথ্য প্ৰমাণৰ ভিত্তিত অভিযোগনামা দাখিল কৰা 37,114 জন অভিযুক্তৰ বিচাৰ প্ৰক্ৰিয়া তথা গোচৰৰ মীমাংসা হৈছে। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে তদন্তকাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা অভিযুক্তৰ বিৰুদ্ধে আদালতত অপৰাধ প্ৰমাণ কৰিব নোৱাৰাত 87.24% অভিযুক্তই দোষমুক্ত ঘোষণা কৰা হৈছে। অৰ্থাৎ নেশ্যনেল ক্ৰাইম ৰেকৰ্ড ব্যুৰোৱে প্ৰকাশ কৰা এই প্ৰতিবেদন অনুসৰি 37,140 জন অভিযুক্তৰ ভিতৰত 32,380 জন অভিযুক্তই দোষমুক্ত হৈ এই মুহূৰ্তত কাৰাগাৰৰ পৰা ওলাই আহিছে, জামিন লাভ কৰিবলৈ সক্ষম হৈছে। একমাত্ৰ তদন্তকাৰী আৰক্ষীৰ গাফিলতিৰ বাবে আৰু আইনী সুৰুঙা ৰখাৰ বাবেই আজি মুকলি আকাশৰ তললৈ আহিছে 37,114 গৰাকীৰ মাজৰ পৰা 32,380 গৰাকী অপৰাধী। ইয়াৰ উপৰিও এই প্ৰতিবেদনত প্ৰকাশ পোৱা অনুসৰি বিগত বৰ্ষটোত স্মাৰ্ট অসম আৰক্ষীৰ জিম্মাৰ পৰা মুঠ 43 জন অভিযুক্তই পলায়ন কৰিছে। উদ্বেগজনকভাৱে ইয়াৰে 7 জন থানাৰ লকআপৰ পৰা পলায়ন কৰাৰ বিপৰীতে বাকী 35 জন তদন্তৰ মাজতে থানাৰ বাহিৰৰ পৰা আৰু আন স্থানৰ পৰা পলায়ন কৰিছে। অৱশ্যে পলায়ন কৰা 28 জন অভিযুক্তক পুনৰ গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় যদিও বাকী 14 জন এতিয়া পলাতক হৈ আছে। বাৰে বাৰে অসম আৰক্ষীৰ সংস্কাৰৰ কথা কোৱা হৈছে, বাৰে বাৰে অসম আৰক্ষীৰ আধুনিকীকৰণৰ শ্লোগান আওৰোৱা হৈছে, বাৰে বাৰে অপৰাধীৰ বিৰুদ্ধে জিৰ' টলাৰেঞ্চ নীতিও গ্ৰহণ কৰাৰ কথা কৈ আহিছে। কিন্তু মূৰকত কি হৈ আছে? মূৰকত দোষী কিয় মুকলি আকাশৰ তললৈ ওলাই আহিছে আৰু সেই দোষীয়ে পুনৰ সেয়াকে অপকৰ্মত লিপ্ত হৈ আজি সমাজলৈ বিপদ কঢ়িয়াই আনিছে? বহু অপৰাধজনিত ঘটনা সংঘটিত হৈছে ৰাজ্যত। আইন শৃংখলাৰ যথেষ্ট অৱস্খলন এতিয়া ৰাজ্যৰ চুকে কোণে দেখিবলৈ পোৱা হৈছে। কি হত্যা, কি ধৰ্ষণ, কি অপহৰণৰ ঘটনা ধাৰাবাহিক ৰূপত বৃদ্ধি পাইছে, লুটপাতৰ ঘটনা ধাৰাবাহিক ৰূপত বৃদ্ধি পাইছে, প্ৰেমজনিত কাৰণত হত্যাকাণ্ডৰ ঘটনা শেহতীয়াকৈ অতি উদ্বেগজনকভাৱে বৃদ্ধি পাইছে ৰাজ্যখনত। আৰু আনফালে ড্ৰাগছৰ সৰবৰাহকে ধৰি নকল ফোন, জাল নোট অপৰাধেৰে চানি ধৰিছে সমগ্ৰ ৰাজ্যখন। কিন্তু তাৰ মাজত স্মাৰ্ট আৰক্ষীয়ে কিয় তদন্তৰ ক্ষেত্ৰত সুৰুঙা ৰাখি থয়? যি সুৰুঙাৰ সুযোগ গ্ৰহণ কৰি অপৰাধী মুকলি আকাশৰ তললৈ ওলাই আহি পুনৰ দপদপনিৰ সৃষ্টি কৰে, পুনৰ মূৰৰ আকামোৰণিৰ সৃষ্টি কৰে আৰক্ষীৰ।
এই দিশসমূহ কেতিয়া আৰক্ষীয়ে নিৰ্মূল কৰিব, এই দিশসমূহৰ সংশোধন কেতিয়া হ'ব, এই দিশসমূহৰ সংস্কাৰ সাধন কৰি আচল প্ৰকৃতাৰ্থত স্মাৰ্ট হ'বনে নহয় আৰক্ষী, নে কেৱল শ্লোগানতহে থাকিব স্মাৰ্ট আৰক্ষী, হাতে কামে আৰক্ষী কেতিয়া স্মাৰ্ট হ'ব, এই সুৰুঙাসমূহ নোহোৱাকৈ আদালতত চাৰ্জশ্বীট কিয় প্ৰস্তুত কৰিবলৈ সক্ষম নহ'ল, হাই প্ৰফাইল গোচৰসমূহৰ ক্ষেত্ৰত কিয় এখন শক্তিশালী চাৰ্জশ্বীট প্ৰস্তুত কৰাত ব্যৰ্থ হয় আৰক্ষী, আৰু যাৰ সুযোগ লৈ শেহতীয়াকৈ বন্দনা কলিতাৰ দৰে ডাবল মাৰ্ডাৰৰ সমগ্ৰ ৰাজ্য সমগ্ৰ দেশ জোকাৰি যোৱা ডাবল মাৰ্ডাৰৰ খলনায়িকা বন্দনা কলিতায়ো জামিন লাভ কৰিবলৈ সক্ষম হ'ল। এনে অনেক উদাহৰণ আছে আমাৰ চকুৰ সন্মুখত। এতিয়া প্ৰশ্ন হৈছে প্ৰকৃতাৰ্থত বাস্তৱৰ্থত স্মাৰ্ট কেতিয়া হ'ব অসম আৰক্ষী।